Yo, হাত বিষ। যোনে যোনে ৰাতিপুৱা চাই আছে তেওঁলোকৰ বাবে গুড মৰ্ণিং, যোনে যোনে দুপৰীয়া চাই আছে তেওঁলোকৰ বাবে গুড আফটাৰনুন, আৰু যোনে যোনে ৰাতি চাই আছে তেওঁলোকৰ বাবে গুড ইভিনিং। হেল্ল' এভৰিৱান, ৱেলকাম বেক টু দিছ ইউটিউব চেনেল কৌশিক ফ্ৰেণ্ডছ ব্লগছ। আৰু কি খবৰ, সকলোৰে ভাল বুলি আশা ৰাখিছোঁ। আৰু আজি মই গৈ আছোঁ ভেকচিন নাম্বাৰ 2 ল'বলৈ, ক'ভিড ভেকচিন নাম্বাৰ 2 গৈ আছোঁ তেজপুৰ মেডিকেল কলেজ। মোৰ লাষ্ট ভেকচিনটো লোৱা আছিলে, য'ত ভেকেঞ্চি এভেইলেবল থাকে তেনেকৈ ল'ব পাৰি। আৰু আজি মোৰ লগত মা গৈ আছোঁ। অসমত ভেকচিনেশ্যন ৰেটটো বহুত কম হৈছে, 19 নে 20% মান হৈছেহে। আৰু আশা কৰোঁ সকলোৱে ভেকচিন লওক, গোটেই দেশ গোটেই বিশ্ব যাতে ক'ভিড মুক্ত হওক সোনকালে। ক'ভিড হ'লেও যাতে কাৰো মৃত্যুবৰ নহয়, সেইটোৱে আশা। আৰু ডেল্টা ভেৰিয়েণ্ট এটা আহিব বুলি শুনি আছোঁ। এই ক'ভিডে মাথা নষ্ট কৰি দিছে। যাওঁ আৰু কৃষ্ণক চেট দিয়ে এতিয়া। চলো। আৰু এনেকৈ আহি পালোঁহি তেজপুৰ মেডিকেল কলেজ, তেজপুৰ চিকিৎসা মহাবিদ্যালয়। আৰু এনেকৈ OPDৰ ফালেদি সোমাই আহিলে সেইফালে আছে ভেকচিনেশ্যন চেণ্টাৰটো। আৰু এনেকৈ আধাৰ কাৰ্ড বা পেন কাৰ্ড যি আছে, নিজৰ ID কাৰ্ড লৈ আহিব লাগিব লগত। যোনটো ফাৰ্ষ্ট ভেকচিনটো লৈছিলে তাৰ চাৰ্টিফিকেটখন দেখাব লাগিব, দেখাই পেলাই তাৰপিছত ছেকেণ্ড ভেকচিনটো ৰেজিষ্টাৰ কৰে। আৰু এনেকৈ মোক ভেকচিন দিছে। পৰুৱাই কামোৰা নিচিনা লাগে, বেছি একো প্ৰব্লেম নাই। তো বাইদেউ এতিয়া মোক কৈ দিব মানে ভেকচিন কিমান দিয়ে। একদিনত মানে 100 হয়, কেতিয়াবা 150 হয়, কেতিয়াবা 200 হয়। আচ্ছা। ফাৰ্ষ্ট ড'জ দিয়া হয়, ছেকেণ্ড ড'জো দিয়া হয়। আচ্ছা। আৰু মানে মানুহ চাগে এতিয়া ধেৰ আছে। ফাৰ্ষ্ট ড'জ লোৱা চবৰে নেক্সট বহুতৰ হৈছিলে। ফাৰ্ষ্ট ড'জ লোৱা বহুত হৈ গ'ল। আচ্ছা। ছেকেণ্ড ড'জ চলি আছে, ফাৰ্ষ্ট ড'জো চলি আছে। আচ্ছা। দূৰৰ মানুহ আহি আছে। আশা কৰোঁ সকলোৱে ভেকচিনটো লওক। চ' ফ্ৰেণ্ডছ, এতিয়া মোৰ ভেকচিন লোৱা হৈ গ'ল। অকণমানটো টাইম লাগিবই, আৰু এই প্ৰচিডিউৰখিনিতো জানেই। আৰু তেজপুৰ মেডিকেল কলেজৰ ভিডিঅ' আছে অলৰেডি, তো ওপৰ আই বেটন আহি থাকিব চাগে, আপোনালোকে ক্লিক কৰি চাব পাৰে। মা টাটা বাই বাই দি দিয়ে। টাটা বাই বাই। See you everyone. See you everyone. The next day. Yo, হাত বিষ। তো বিষাইছে অলপ, কিন্তু যোৱাবাৰ নিচিনা নহয়। আৰু জ্বৰ চৰ হোৱা নাই বাৰু ইমান তেনেকৈ, গা চা ঠিকে আছে, খালি পানী পিয়াহটো লাগি থাকে অলপ। কাৰণ ফাৰ্ষ্ট ভেকচিনটো লোৱা আছেতো, তো ছেকেণ্ড ভেকচিনত ইমান এটা দিগদাৰ নিদিয়ে। আৰু কোভিচিল্ড লোৱাবিলাকে কোভিচিল্ডে ল'ব দেই, আৰু কোভেক্সিন লোৱাবিলাকে কোভেক্সিনে ল'ব। তো সেইটো ধ্যান ৰাখে যাতে সকলোৱে আগতে ফাৰ্ষ্ট ড'জটো কি লৈছে সেইটো চাই ল'ব, সেইটো হিচাপত ছেকেণ্ড ড'জটো একেটা ল'ব। চ' ফ্ৰেণ্ডছ, আজি হ'ল 11 আগষ্ট 2021, আৰু আজি শাওনৰ কিমান তাৰিখ? 25 তাৰিখ। আৰু আজিৰ তিথিতে আমাৰ আইতাৰ মৃত্যুৰ বাৰ্ষিকী, মানে আমাৰ আইতাৰ মৃত্যু হৈছিলে 2011 চনত। আৰু আজি 2021 চন, আজি 10তম মৃত্যুবাৰ্ষিকী আইতাক কৰিছোঁ, ঘৰত পুঠিয়া পাক পাৰিছোঁ। আৰু চব মোৰ আজি ড্ৰেছ ধুতি চুটি পিন্ধি, তো এয়া আইতা আছিলে আমাৰ। ধূপডাল জ্বলাই দিওঁ আকৌ। মাৰ ওচৰত সেৱা জনাইছোঁ, আৰু আইতা যাতে কুশলে থাকক, চিৰশান্তি পাওক। আৰু প্ৰথমতে এয়া আমাৰ সেৱা লোৱাৰ সময়। প্ৰথমতে প্ৰাৰ্থনা এটা গাই আইতাক সুঁৱৰি লওঁ। খুৰীয়ে প্ৰসাদ বিলাই আছে, এয়া খুৰীয়ে প্ৰসাদ বনাই আছে। আৰু এতিয়া সকলোকে প্ৰসাদ দিয়া হৈ গ'ল, তো কৃষ্ণক চিন্তি প্ৰসাদ আমি খাই দিওঁ। আৰু ইয়াৰ পিছতে আছে জলপান। তো জলপান, দৈ, গুড় গোটেইখিনি মিলাই খাবা, আৰু তামাম টেষ্টি হৈছিল। আৰু দৈটো আজি ভাল আছিলে।
এই ধুনীয়া দেউ যাব ওলালে তোৰ এই ওপৰৰ পৰা তললে আজি কেনেকুৱা লাগিছে কমেণ্ট এটা কৰিব সুন্দৰকৈ এনেকৈ আমাৰ আজি আইতাৰ সকাম শেষ হ'ল আৰু এতিয়া সমাপ্তি জনাইছোঁ ধুতি চুটি পিন্ধি এতিয়া ধুতি চুটি অলপ চেঞ্জ কৰিব লাগিব আৰু এতিয়া দেউ যাব ওলাইছে ভাই হিজ BMW আৰু ভিডিঅ'টো চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ